নমস্কাৰ বন্ধুসকল, মই ললিত কুমাৰ নাথ, আপোনালোকে চাইছে ফাৰ্মাৰ লাইফ আসাম। আজি মই আমাৰ গাঁৱত আহিলোঁ আৰু আজি আপোনালোকক আমাৰ গাঁৱত মানে কিমান ফিচাৰী আছে কি আছে সেইখিনি দেখাম। তো কিমান ফিচাৰী আছে কি আছে সেইখিনি গোটেইখিনি দেখাম। আপোনালোকে ভিডিঅ'টো চাওক, এনজয় কৰক, আৰু কেনেকুৱা পৰিৱেশ সেইটোও দেখাম আপোনালোকে চাওক। বৰ্তমান লগত মোৰ লগত আমাৰ খুৱাইদেউ আছে, মোৰ নিজৰ খুৱাইদেউ, মই তেখেতকো চিনাকি কৰি দিম। তাৰপিছত আৰু কেনেকৈ মাছ ৰাখিছে, কেনেকৈ কি কৈছে এনেই গোটেইখিনি দেখাম। তো আপোনালোকক মই দেখাব লৈছোঁ ফিচাৰী, চাওক। এইখিনি আমাৰ নগাঁও ডিষ্ট্ৰিক্টৰ হয়, আৰু কি আজিকালি নগাঁও নে মৰিগাঁও ডিষ্ট্ৰিক্ট, নগাঁও নে, তো নগাঁও ডিষ্ট্ৰিক্ট হয়। আৰু নগাঁও ডিষ্ট্ৰিক্টৰ আপোনালোকে ৰহাপে নামি এইপিনে সোমাব লাগিব। তো এই অঞ্চলত আপোনালোকে যিমান আছে চব ফিচাৰী দেখা পাব একদম এইখিনিতে। এনেকৈ কৰি পেলাই সিফালে সেই তালৈকে আপুনি এই জে চি পি তাত দেখি আছে এখন, সেই জে চি পিখনলৈকে তাত তালৈকে আপোনাৰ চব ফিচাৰী ফিচাৰী, এইবিলাক চব ফিচাৰী। আমাৰ ইয়াত মানে ভাল মাছৰ ব্যৱসায় হয়, আৰু মাছৰ মানে মাছৰ খেতিটো আমাৰ ইয়াত একদম বহুত টপ ক্লাছত হয়। তো এইটো মোৰ খুৱাইদেউ, নিজৰ খুৱাইদেউ হয় আৰু তেখেতৰ ফিচাৰী মই খুৱাইদেউ। খুৱাইদেউ কচোন ফিচাৰীটোৰ বিষয়ে অলপমান কওঁ। মাছ কিমান আহিছোঁ? মাছ আহিছোঁ এতিয়া 5.5 কুইণ্টেল এই দিয়া আছে। এই দিয়া আছে 5.5 কুইণ্টেল, 5.5 কুইণ্টেল। তাৰপিছত ফিচাৰীটো কেইবিঘা? ফিচাৰীটো আছে 9.5 বিঘা। অঁ, এই ফিচাৰীটো 9.5 বিঘা। আৰু এতিয়া বৰ্তমান তই যোৱা বছৰ কি পালি? যোৱা বছৰতো বানপানী হৈ গ'ল, তাৰ আগৰ বছৰ কান্দিছিলোঁ, 2000 টকা মাছ আহিছিলোঁ, 2000 টকা মাছে 1,80,000 টকা ওলালে বানপানী হোৱাৰ পিছতো। বানপানী আগৰ তাৰপিছত বানপানীত 25,000 টকা মাছ আহিছিলেহে, বানপানী আহিলে বানপানীৰ পাছত 70,000 টকা মাছ পাইছিলোঁ। মানে বানপানী পানী সোমাই যোৱাৰ ভিতৰতো কিবা এটা দি গ'ল, 70,000 টকা পাইছোঁ। অঁ, এতিয়া এইটো আছে 90,000 টকা মাছ, কিমান এবাৰ এবাৰ 90,000 টকা মাছ আহিছোঁ তাই এমাহৰ পাছত বেছি হ'ল। এতিয়া কিমান দিন হ'ল? এতিয়া 1.5 মাহমান আছে। ডেৰমাহ হৈছে, তো এমাহৰ পিছত বেছি মানে আঢ়ৈ মাহত বেছিবি? আঢ়ৈ মাহ 3 মাহ আকৌ পুৰণা ডক মাছ এতিয়া। তো মোৰ নিজৰ খোৱা হয় একদম, আমি একে তেজৰ মানে একদম একে বংশ হয়, আমাৰ দেউতা খুৱায় কওক পুতেক হয়, তো একদম আমি তেজ মঙহৰ ককাই ভাই হয়। তো আপোনালোকক মই ফিচাৰীটো দেখালোঁ, এইটো তাৰ ফিচাৰী হয়, তাৰ সিফালে আছে সেইটো মিয়া মানুহৰ ফিচাৰী, আপুনি এইটো মিয়া মানুহৰ ফিচাৰী, তাৰপিছত এইটো আমাৰ নাথ মানুহৰ ফিচাৰী নহয়, এইটো নাথ মানুহৰ ফিচাৰী, তাৰপিছত এইখিনিত আমাৰ এইটো চাইডে মিয়া মানুহ খুব বেছি আছে, আৰু মাছৰ বেছি ব্যৱসায় সিহঁতে কৰিব জানে, ভালকৈ কৰিব জানে সিহঁতে, মিয়া মানুহখিনি মাছৰ কাৰণে একদম পূৰা ফেমাছ হয়। আৰু আমাৰ ইয়াত ঘাঁহৰ কাৰণে একো অসুবিধা নাই, আপোনালোকে গৰু ছাগলী পুহিবৰ কাৰণে। খুৱাইদেউ ম'হ কেইটা আছে তোৰ এতিয়া? ম'হ দুটা আছে। তো খুৱাইদেউ ম'হো আছে, আগতেতো বেছি আছিলে, কিন্তু এতিয়া অকলশৰীয়া হৈ গ'ল কাকা, কাৰণ কাকা অলপমান বয়স হৈছে, বয়স হোৱাৰ কাৰণে মানে এইবিলাক গৰু ছাগলীৰ লগত লাগিব নোৱাৰে, আৰু খুৱাইদেউ ল'ৰাকেইটা সৰু হৈ আছে, তো অকলে অকলে লাগে। সেইটো মাছ চাওক আপোনালোকৰ, গাছ কাপ মাছ দেখাইছোঁ কেনেকৈ ঘাঁহ খাই আছে। তো এনেকৈ গ'লে এইখিনি গোটেইখিনি ফিচাৰী আছে একদম, আৰু ইয়াত মানে আপোনাৰ শোৱালি হাঁহ, ঢেকৰ চৰাই, শোৱালি হাঁহ, ঢেকৰ চৰাই, তাৰপিছত আপোনাৰ ৰাজহাঁহ, এইবিলাক চব আহে ছিজনেবল। কিন্তু শোৱালি হাঁহটো আৰু ঢেকৰটো থাকে ন, হয়তো ডাউক সেইবিলাকত এনি টাইম থাকে। আৰু ইয়াত সিফালে সেই জংঘলটোকৰ মানে এই গছখিনি দেখিছে, এই গছখিনি সেইটো মোৰ ঘৰ হয় লগতে, আৰু মোৰ সেইখিনিতে লগতে 3টা ফিচাৰী আছে একেলগে, ডাঙৰ ফিচাৰী নহয় মোৰ, সেই এবিঘা সেনেকুৱাকৈ আছে। আৰু ইয়াত লগতে ৰঙালাও খেতিও আছে, ৰঙালাও ৰুইছিলে নে এনেই হৈ যায়? তাৰপিছত ইয়াত ছাগল তাগলী পুহিব খুবেই ভাল, কিন্তু যোৱা বছৰ আমাৰ ইয়াত বানপানী হৈ যোৱাৰ পিছত গড ফক্সটো হ'ল, হোৱাইট ঠাইত বহুতখিনি আছে। কেইটা আছিল ছাগলীটো? 18টা ছাগলী, গোটেইখিনি ছাগলী একদম মানে চাফা, এটাও নাই, চব মৰি গ'ল। তো আমাৰ গাঁওখনৰ প্ৰায়বিলাক ছাগলীও মৰি গৈছিলে ইয়াত। তাৰপিছত সেই সেনেকৈয়ে কৰি পেলাই ধৰক আমাৰ ফিচাৰীত এইখিনিত পানী হৈছিল নতো, এইখিনি সোমাইছিলে? এই আফ চাইডটো নাই হোৱা। তাৰপিছত এইটো কাৰ ফিচাৰী হ'ব? ৱাহিদ পুৰণা ফিচাৰীটো কোনটো? সেইটো নেকি? তো সেনেকৈ আমাৰ ইয়াত ফিচাৰী আপোনাৰ মাছৰ কাৰণে বিখ্যাত হয় মাইখিনি। আৰু আগতেতো গৰু ছাগলী খুব পুহিছিলে মানুহবিলাকে, লাহে লাহে এতিয়া গৰু ছাগলী পোহা মানুহ কমিছে, কাৰণ চব মানুহ তামিলনাডু যায় গাঁৱত ডেকালাবিলাক কমি গৈছে। তো যিখিনি মানুহ আছে সেইখিনিয়ে ফিচাৰী চিচাৰী কৰিছে, ধান খেতি কৰে, আমাৰ ইয়াত মানুহবিলাকে ধান চাউল কিনি নাখায়, চবেই নিজৰ খেতিও নিজৰ ধানে খায়। তো কেনেকুৱা লাগিলে ভিডিঅ'টো চাই ক'ব, আৰু যেতিয়া মাছৰ ছিজন হ'ব, মাছ মৰা ছিজন হ'ব, আপোনালোকক মই মাছ মাৰোঁতে যদি আহোঁ মই দেখাম কেনেকুৱা কি মাছ হয়। আৰু বাকী যদি ভিডিঅ'টো চাই ভাল লাগিছে চেনেলটো ছাবস্ক্রাইব কৰিবলৈ আশা থাকিলে, ভিডিঅ' চোৱাৰ বাবে ধন্যবাদ, থেংক ইউ, অল দ্য বেষ্ট।